এই অনুষ্ঠানলৈ মই সকলোকে স্বাগতম জনাইছো। মই আপোনালোকৰ সন্মুখত অনুপম চক্ৰৱৰ্তী। প্ৰিয় দৰ্শক, ইতিমধ্যে শিলহাকৰ কাহিনী আপোনালোকে শুনিছে। শিলহাকৰ উৎছেদক লৈ বিভিন্ন ঘটনাক্রম সংঘটিত হৈছে আৰু সেই বিষয়ে আলোচনা কৰিবলৈ কিছু অতিথি এই মুহূৰ্তত মই ষ্টুডিঅত নিমন্ত্ৰণ জনাই আনিছোঁ। প্ৰথমতে চিনাকি কৰাই দিছোঁ, নারায়ণ ডেকা, জি এম ডিৰ অধ্যক্ষ ডাঙৰীয়া, স্বাগতম জনাইছোঁ। আমাৰ লগত জয়ন্ত গোস্বামী, বিজেপিৰ মুখপাত্ৰ, স্বাগতম জনাইছোঁ। আমাৰ লগত বৰ্ণালী ফুকন, কংগ্ৰেছৰ মুখপাত্ৰ, স্বাগতম জনাইছোঁ। আৰু আমাৰ লগত কৃষক মুক্তি সংগ্ৰাম সমিতিৰ বিদ্যুৎ শইকীয়া সাধাৰণ সম্পাদক, তেখেত উপস্থিত আছে, সকলোকে স্বাগতম জনাইছোঁ। আৰু প্ৰথমতে মই নারায়ণ ডেকাৰ পৰা জানিব খুজিছোঁ, অস্বস্তিত পৰিছে এইকেইদিন চাগে, এফালে মানৱতা, এফালে উচ্ছেদ, খুব আপোনাৰ নাম শুনি আছোঁ তাত, মই নিজেও অন দ্য স্পট তালৈ গৈছিলোঁ আজিৰ দিনটোতো, সকলোৱে নারায়ণ ডেকা নারায়ণ ডেকা, কি অভিজ্ঞতা হৈছে আপোনাৰ? নহয়, কথাটো আপুনি ঠিকে কৈছে, নামটো চৰ্চাত আহিছে মোৰ কাৰণে, এইটো মানে সৌভাগ্য নে দুৰ্ভাগ্য নাজানো, এই গোটেই কামখিনিত মই সক্ৰিয়ভাৱে জড়িত হ'ব লগা হৈছে। গুৱাহাটী মহানগৰ উন্নয়ন কৰ্তৃপক্ষৰ অধীনত এণ্টাৰ শিলহাকো বিলৰ 1800 বিঘা মাটি ৱেটলেণ্ড আমাৰ অধীনত আছে। এই বিলখন প্ৰটেক্ট কৰা, বিলখন ডেভেলপ কৰা, গোটেইখিনি দায়িত্ব আমাৰ মহানগৰ উন্নয়ন কৰ্তৃপক্ষৰ হাতত আছে। আৰু সেই সূত্ৰে বিলখনক লৈ যিটো পৰিকল্পনা অসম চৰকাৰে মুখ্যমন্ত্ৰী মহোদয়, আমাৰ বিভাগৰ মন্ত্ৰী মহোদয়, আমাৰ গোটেই ডিপাৰ্টমেণ্টে যিখিনি কৰিছে, সেইখিনি এক্সিকিউশ্যন আমি কৰিব যাওঁতে বিলখনৰ যি মাটি এটা বৃহৎ অংশ বেদখল হৈ আছে, মাটিখিনি মুকলি কৰাৰ প্ৰয়োজন আছে বুলিয়ে এই কামখিনি হাতত লোৱা। কিছু দৌৰা দৌৰি হ'ল ডেকা ডাঙৰীয়া, ল'ৰা ছোৱালী পৰীক্ষা চলি আছে, কোনোবাই কোনোবাই কৈছে যে যিধৰণে আমাক আগতে জনাব লাগিছিল জনোৱা হোৱা নাই, এই পৰীক্ষা চলি থকাটোৱে এটা ডাঙৰ সংকট আনিলে। মই ভাবোঁ এইটো সঁচা কথা নহয়, সঁচা কথা এইকাৰণে নহয়, আপোনালোকে জানে যে যোৱা বছৰ মে' মাহত এই ভেকচন আৰম্ভ হৈছিল, আৰু মই সেইদিনাখনো আছিলোঁ, মে' মাহত অভেকচন যিদিনাখন হৈছিল সেইদিনাখন মে' মাহত বৰষুণ আৰম্ভ হৈছিল, আৰু সেইদিনাখন মাত্ৰ দুঘণ্টামানহে এভেকচন হ'ল। এভেকচন হোৱাৰ পিছত বাৰিষাৰ কাৰণে আৰু কিছু কাৰণত এই এভেকচনটো বন্ধ হৈ আছিলে, আৰু সেই মে' মাহৰ পৰা যোৱা 25 তাৰিখ পৰ্যন্ত সেই এৰিয়াত আমাৰ চৰকাৰী ৰেভিনিউ বিভাগৰ মানুহ, প্ৰশাসনৰ মানুহে 4-5 বাৰতকৈ গৈ পেলাই অধিক কাল গৈ মানুহ জখমাক কৰিছে। ভিতৰত থকা মানুহখিনিক কৈছে যিকোনো মুহূৰ্ত আপোনালোকে ইয়াৰ পৰা যাব লাগিব, আপোনালোকৰ ঘৰবিলাক খালী কৰিলে আপোনালোকৰ মংগল। সেইটো মৌখিক আছিল নে লিখিত? সেইটো মৌখিক আছিল, মৌখিক আছিল, আৰু তেওঁলোকে নিজে, মই মৌখিকে অকল নহয়, মানে যেতিয়া মানুহে মণ্ডলে জোখাজুখি কৰিছিল তেতিয়া মানুহে তাতে 100-150 মানুহ গোট খাই পেলাই তেওঁলোকে প্ৰথম অৱস্থাত প্ৰতিবাদ কৰিছিল, লাষ্টত তেওঁলোকে মান্তি হৈছিল, হয় আমি যাব লাগিব, বিলৰ মাটিত আছোঁ, গতিকে আমি অলপ সময় পালে যাম, কিন্তু তেওঁলোকে সময় যথেষ্টখিনি পাইছে। হয়তো কিবা কাৰণত লাষ্ট মমেণ্টলৈকে ভাবি আছে ৰখিব পাৰিব নেকি, ঘৰটো থাকিব নেকি, তেনেকুৱা এটা আশাত হয়তো তেওঁলোকে এমাহ প্ৰায় সময় দিছে। এমাহ নহয়, যোৱা বছৰ মে' মাহৰ পৰা 2022 মে' মাহৰ পৰা আজিলৈকে, যোৱা 25 তাৰিখলৈকে তেওঁলোকে সময় পাইছে, গতিকে সময় যথেষ্টখিনি পাইছে। কিন্তু মানুহখিনি হয়তো ঘৰটোৰ প্ৰতি মোহ বা তেওঁলোকে ঘৰটো এৰি যাব ভাল পোৱা নাই, সেইটো কাৰণে হয়তো মানুহখিনি শেষ মুহূৰ্তলৈকে ৰৈ আছে। বিদ্যুৎ শইকীয়া কি কয় এইটো সম্পৰ্কত? আমাৰ অধ্যক্ষ ডাঙৰীয়া নিজেই সম্পূৰ্ণ কথাখিনি খোলাকৈ কৈছে। নাই, আজি চাওক, আজি মুখ্যমন্ত্ৰী ডাঙৰীয়াই ক'লে যে ৰাইজৰ লগত ৰণোজ পেগু ডাঙৰীয়াই কথা পাতিছে। আচলতে 23 মে'ত যেতিয়া 23 মে' 2022 চনৰ 23 মে' তাৰিখে যেতিয়া উচ্ছেদ কৰিছিলে, তাৰ পাছত আমি শিলহাকুৰ পাৰ উচ্ছেদিত মঞ্চ, গুৱাহাটী উন্নয়ন সমিতিসমূহৰ কৃষক মুক্তি সংগ্ৰামীৰ নেতৃত্বই আমি চৰকাৰৰ লগত যোগাযোগ কৰিছিলোঁ। মুখ্যমন্ত্ৰীয়ে ঠিক কৰি দিছিলে যে চৰকাৰৰ হৈ ৰণোজ পেগু ডাঙৰীয়া ৰাইজৰ লগত কথা পাতিব। আজি মুখ্যমন্ত্ৰীয়ে কৈছে যে চৰকাৰৰ হৈ ৰণোজ পেগু ডাঙৰীয়া ৰাইজৰ লগত কথা পতাৰ পিছত সিদ্ধান্ত লোৱা হৈছে। সেই আলোচনাত মই নিজে উপস্থিত আছিলোঁ জনতা ভৱনত, তাত আলোচনা হৈছিলে। মই আছিলোঁ, কৃষক মুক্তি সংগ্ৰাম সমিতি, উন্নয়ন সমিতিসমূহ উচ্ছেদিত লোক আছিলে, আৰু ৰণোজ পেগু ডাঙৰীয়াক আমি স্পষ্টকৈ সুধিছিলোঁ যে আপোনালোকে কিয় উচ্ছেদ কৰিব বিচাৰিছে, ইয়াত কিবা পৰিকল্পনা কি আছে, কিন্তু কোনো প্ৰপ'জেল আমাক দেখাব নোৱাৰিলে। তেওঁলোকৰ কোনো স্পষ্টতা নাই, কেতিয়াবা কয় আমি 30 মিটাৰ ল'ম, কেতিয়াবা কয় 50 মিটাৰ ল'ম, কেতিয়াবা কয় 100 মিটাৰ ল'ম, কেতিয়াবা কেৱল পানী যোৱা লুৰটোহে ল'ম, এনেকৈ বুলি কয়। তাৰপিছত আপোনালোকে দেখিলে যে আজি মুখ্যমন্ত্ৰী ডাঙৰীয়াই যোৱাকালি হঠাৎ কৈ দিলে যে আমি ইয়াত এটা লেক বহাম, হ্ৰদ বহাম বুলি ক'লে, আৰু আমি দেখিলোঁ যে সেইটো সম্পূৰ্ণ ভুৱা আৰু বোকাত মিছা কথা। সেইটো গুজৰাটৰ চুৰাটৰ এটা গোপী তালাব, আপোনালোকে সকলোৱে জানে গোপী তালাবৰ, আৰু এটা আহমেদাবাদৰ কনকৰীয়া লেক,
এটা কনকৰিয়া লেক আৰু গুপী তালাব এই দুটাৰ ফটো আনি হঠাৎ যেতিয়া মানুহ প্ৰতিবাদ মুখৰ হ'ল তেওঁ মানে এই কথাটো কৈ দিলে তাৰ পৰা এটা কথা স্পষ্ট যে না আপোনাৰ ৰনুজ পেগু ডাঙৰীয়ে আমাক ক'ব পাৰিলে কি কাৰণে উচ্ছেদ কৰিছে না আপোনাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়ে স্পষ্টতা আছে ৰনুজ পেগুৰ লগত হোৱা আলোচনাটো সফল হোৱা নাছিল ৰনুজ পেগু ডাঙৰীয়ে দাদা আমাক কৈছিলে যে মই দুৰ্গা পূজাৰ পিছতে ৰাইজৰ লগত যাম কথা পাতিম আৰু কথা নপতাকৈ মই কোনো সিদ্ধান্ত নলওঁ কিন্তু ৰনুজ পেগু ডাঙৰীয়ে আজিলৈকে কোনো কথা নাপাতিলে আর কথা এখেতে যেটা কথা কই আছে আর চাব দেই এখেতে কই আছে যে তেওঁলোকে আপোনাৰ মানুহৰ লগত কথা পাতিছে হয় এখেতলোকে কথা পাতিছে এখেতলোকে এটাই কৈছে মানুহখিনিক প্ৰলোভিত কৰিছে আৰু মানুহখিনিক মানে মিছা কথা কৈছে আপুনি চাব যে এশ মিটাৰ বুলি কৈছে মই এখন আপোনাক দেখুৱাইছোঁ দাদা এইটো এশ মিটাৰ ইয়ালৈকে আছে আৰু ইয়াত ঘৰ ভাঙিছে এইটো পঞ্চাছ মিটাৰ ভিতৰত সোমায় মিনু শইকীয়া বুলি মানুহগৰাকী ঘৰ ভাঙিছে আনকি বহুত আপুনি চাব দাদা যেতিয়া জিঞ্জাৰত সাধাৰণ মানুহৰ ঘৰ আছে তেতিয়াহ'লে তেওঁলোকে ডেৰশ মিটাৰ পৰ্যন্ত ভাঙিছে কাইলৈ মই যদি মোৰ লগত টাইমেটৰ সাংবাদিক যায় মই ফিটা মাৰি দেখুৱাই দিম আৰু যেতিয়া লাহে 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 আপোনাৰ বদৰুদ্দিন আজমলৰ মাটি পাইছেহি পাথৰ কুঁৱাৰী হিম্মত সিংগা আইডিয়েল হিল ভিউ পাইছেহি তেতিয়া ঠেকাই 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 আহি কাইলৈ মই মিটাৰ মাৰি দিম তাত ত্ৰিছ মিটাৰ বা চল্লিছ মিটাৰতকৈ বেছি যোৱা জয়ন্ত গোস্বামী সমৰ্থন কৰে এইষাৰ কথাক চাওক কথাটো হৈছে কি যে যিটো কোৱা হৈছে যে আগতীয়া আলোচনা বা এই ধৰণৰ কথা বতৰাবিলাক কিন্তু আসাম লেণ্ড এণ্ড ৰেভিনিউ ৰেগুলেশ্যন 1886 আৰু ছাবছিকুৱেণ্ট যিবিলাক এক্সিকিউটিভ ইনষ্ট্ৰাকশ্যন এইসমূহৰ দ্বাৰা এটা কথা ঠিক যে যিবিলাক চৰকাৰী ভূমি বনভূমি বা জলাশয় এই ধৰণৰ যিবিলাক ভূমি এইবিলাক ভূমি উচ্ছেদ কৰিবৰ কাৰণে এইবিলাক ভূমিত যদি কোনোবাই অবৈধভাৱে দখল কৰি ৰাখে তেওঁলোক তাৰ পৰা আঁতৰাবৰ কাৰণে এখন জেনেৰেল নটিফিকেশ্যন ইজ ছাফিচিয়েণ্ট জেনেৰেল নটিফিকেশ্যন কেতিয়া দিয়া হৈছিলে অসমত যে চৰকাৰী ভূমিসমূহ উচ্ছেদ হ'ব বা বনজ ভূমিসমূহ উচ্ছেদ হ'ব এই চৰকাৰী প্ৰথম যিখন জেনেৰেল নটিফিকেশ্যন আৰম্ভ হৈছিলে 2021 চনৰ জুন মাহত এখন এটা কেবিনেটৰ সিদ্ধান্ত লৈছিলে যিটো কেবিনেটৰ সিদ্ধান্তত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মন্ত্ৰীসভাই এটা কথা স্পষ্ট কৰিছিলে যে অসমৰ যিবিলাক অসমৰ ভৱিষ্যত প্ৰজন্মৰ কাৰণে সংৰক্ষিতভাৱে যাতে সুন্দৰভাৱে অসমখনত যাতে এটা পৰিয়াৱৰণ গতি থাকে বা জলাশয়সমূহ যাতে অৱস্থিতি থাকে তাৰ কাৰণে সমূহ যিবিলাক বনাঞ্চল যিবিলাক যিবিলাক জলাশয় যিবিলাক গ্ৰেজিং লেণ্ড এই ধৰণৰ যিবিলাক চৰকাৰী ভূমি এইবিলাকত উচ্ছেদিত হ'ব জেনেৰেল নটিফিকেশ্যন সকলোৱে জানে অসমত সকলোৱে জানে পুনৰবাৰ আলোচনা বিলোচনা এই কথা বতৰাবিলাক হৈছে চৰকাৰৰ ডাঙৰ লক্ষ্য শুনি লওঁ আচ্ছা এতিয়া আলোচনা বিলোচনা এই কথাবিলাক হৈছে চৰকাৰৰ মহানতা নিশ্চিতভাৱে আৰু আটাইতকৈ ডাঙৰ কথা আপুনি যেনেকৈ ক'লে গোস্বামী ডাঙৰীয়া ধুনীয়া কথা কৈছে যে এখন নটিফিকেশ্যন ওলাইছে যথেষ্ট তাৰপিছত আকৌ ৰনুজ পেগুৰীয়া জ্যেষ্ঠ মন্ত্ৰী কিয় দায়িত্ব দিয়া উত্তৰ দিছোঁ সেইটো উত্তৰ দিছোঁ এতিয়া কথাটো হৈছে এইটো যে চৰকাৰৰ বদানতা এইটো হ'ল মহানতা যে তেওঁলোকে নিশ্চিতভাৱে যিহেতুকে মানুহ এই লোকসকল আমাৰেই লোক গতিকে তেওঁলোকক নিশ্চিতভাৱে সুৰক্ষিত কৰাৰ দায়িত্ব চৰকাৰৰে আছে গতিকে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়ে কৈছে যে আমি তেওঁলোকক অল্টাৰনেটিভ জাগা আমি দিম তেওঁলোকৰ নিশ্চিতভাৱে যিসকলে বিচাৰিব তেওঁলোকক দিব কিন্তু ইয়াতে গোটেই কথাটো হৈছে এনেকুৱা যে এই গোটেই কথা বতৰাবিলাক লৈ এটা অন্য এটা কালাৰ দিবলৈ চেষ্টা কৰিছে মুখ্যমন্ত্ৰী ডাঙৰীয়া যিটো সময়ত স্পষ্ট যে যদিও মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ যদি ক'ৰবাত তাত মাটি ওলাই তাকো উচ্ছেদ কৰা হ'ব এইটো স্পষ্ট কথা আকৌ জিঞ্জাৰ কথা কৈ আছে নিশ্চিত হয় জিঞ্জাৰ হোটেলখনৰ কথাটো হৈছিলে যে ফৰ্মেলি এলটমেণ্ট বিচাৰিছিলে সেই সময়ৰ চৰকাৰৰ দিনত তেওঁলোকক উচ্ছেদ কৰিবৰ কাৰণে এটা ফৰ্মুলা আছে প্ৰক্ৰিয়া আছে এই প্ৰক্ৰিয়াৰ কাৰণে ইতিমধ্যে চৰকাৰে সিদ্ধান্ত লৈছে মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিৰ্দেশ দিছে উপায়ুক্ত মহোদয়ক গতিকে জিঞ্জাৰো উচ্ছেদ হ'ব নিশ্চিতভাৱে চৰকাৰী নিয়ম মতে জিঞ্জাৰো উচ্ছেদ হ'ব কংগ্ৰেছ দলটোৱে কেতিয়াও চৰকাৰী মাটি বেদখল কৰাটো সমৰ্থন কৰা নাই কংগ্ৰেছে কিন্তু মাটিৰ পট্টা দিছে এতিয়া ডাঙৰীয়া মোক কৈ ল'বলৈ দিয়ক কংগ্ৰেছে কেতিয়াও সমৰ্থন কৰা নাই আমি নকৰোঁ কোনো পধ্যে আজি যদি চৰকাৰে যদি উন্নয়নৰ খাতিৰত যদি ভূমি তেওঁলোকক দৰকাৰ হৈছে মানুহে সহযোগ কৰাটো দায়িত্ব কিন্তু এটা ৱে থাকে এই যিটো সময়ত ল'ৰা ছোৱালী পৰীক্ষা চলি আছে হায়াৰ ছেকেণ্ডেৰী মেট্ৰিকৰ পৰীক্ষা যেতিয়া চলি আছে সেইসকল মানুহক যেতিয়া ঘৰৰ পৰা উলিয়াই দিয়া হৈছে সেয়া কিন্তু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই
শিক্ষার প্রতি থকা অনিহা লড়া ছোৱালীয়ে যাতে শিক্ষা যাতে গ্রহণ করব না লাগে কেও এটা আজি সব ডাঙরিয়া ডাঙরিয়া আছে হাই সেকেন্ডারি চলি মানে ভুল কই ব্যাখ্যা নকৰিব ডাঙরিয়া মই কইলে বলে দিওক মই কইলে বলে দিলে যথেষ্ট সুখী হম আজি আইন সকলোৰে বারে বাবে সমান যেহেতু সরকারি মাটি বেদখল করার কারণে তেওঁলোকক উঠাইছে তেওঁলোকে কিন্তু কোনো এজনে হেয়া মাটি দখল করে বহা নাই হেয়া কিন্তু প্রতিজন দালালে বিক্রি করে লওয়া মাটি যি সকলৰ ঘর ভাঙি দিয়া হৈছে সেই সকলে কিন্তু আজি টিভির আগত আহি পেলে কৈছে সকলোৰে আগত আহি পেলে কৈছে যে তেওঁলোকক কোন কোন দালালে মাটি বিক্রি কৰিছে এতিয়া ৰণুজ পেগু ডাঙৰীয়াৰ কথা যে কৈছে মুখ্যমন্ত্রী ডাঙৰীয়াই এই কথাটো স্বীকাৰ কৰক যে দালাল ৰাজ যে চলিছে তেওঁ যে দালাল ৰাজ বন্ধ কৰিব পৰা নাই যিজন দালাল আজি প্রদীপ পেগু বুলি যিগৰাকী দালাল আজি ৰণুজ পেগুৰ ঘৰতে থাকি পেলে তেওঁ নিজৰ ঘৰত মাটি তেওঁৰ মাটিতে ঘৰ সাজি আজি সেই প্রদীপ পেগুৱে আজি আছে কিন্তু সেই প্রদীপ পেগু বুলি কোৱা দালালগৰাকীক আজি এৰেষ্ট কৰিব পাৰিছে নেকি ৰণুজ পেগু ডাঙৰীয়াই আজি যিসকল মানুহক উচ্ছেদ কৰা হৈছে যিসমূহ জেগাৰ পৰা শিলখাকৰ পৰা উচ্ছেদ কৰা হৈছে তাতে যদি আমি চাবলৈ যাওঁ বিজেপিৰ বহু নেতা বহু দামী দামী নেতা মন্ত্রী তাতে সম্পত্তিৰ তালিকা তাতে ওলাই পৰিব আৰু সেইসকল নেতা মন্ত্রীক কেতিয়া উচ্ছেদ কৰিব হেয়া এই চৰকাৰখনে জনাই দিয়াটো ভাল লগতে আমি এয়াৰপোর্টৰ ওচৰত আৰু উত্তৰ গুৱাহাটীৰ 29 বিঘা মাটিৰ কথা কিন্তু আমি পাহৰি যোৱা নাই সিলিং সারপ্লাছ মাটি যে ক্ষমতাৰ অপপ্ৰয়োগ কৰি পেলে যে নিজৰ নামত যে আনিলে সেয়া কিন্তু আজিলৈকে মুখ্যমন্ত্রীর পত্নীর নামত থাকা আর বি এইচ কোম্পানিটা কিন্তু আজিলৈকে তেওঁ নকলে তেওঁ আজিলৈকে ক্লেরিফিকেশন দিব পৰা নহল লগতে পিপি কিটৰ কেলেংকাৰিও নকলে তেওঁ মুখ নুকুলিলে আজি তেওঁ এখন ফটো দিছে হেয়া গুজরাট আৰু আপোনাৰ আহমেদাবাদৰ দুটা লেকৰ ফটো দি পেলাই তেওঁ যে কৈছে যে এনেকুৱা এটা লেক বৃহৎ এটা লেক বনাম আমি টুইন টাৱাৰৰো কিন্তু ফটো দেখা পাইছিলোঁ কিন্তু টুইন টাৱাৰ গুৱাহাটীত আমি দেখা পোৱা নাই টুইন টাৱাৰৰ ফটো আমি কিন্তু মুখ্যমন্ত্রীয়ে দিয়া আমি দেখা পাইছোঁ গতিকে এইবোৰ আবুৱা বুলোৱা রাজনীতি করা বন্ধ করক এই সকল মানুষক যেতিয়া এই কণমানিটোর কাপর বিননি শুনি পেলে যদি আপনার বুকু কপাল নাই তেতিয়াহলে আপনার একু একুজন দানব আপনার মানুহে নহয় সেই কণমানিটোক দেখিলে রাজনীতির উদ্ধত গৈ পেলে কৈছো আজি এগৰাকী মানুহ হিসাবে মই কৈছো মোর চকু পানি টুকিছো মই আজি স্টুডিওর মজিয়াত বহিও মই চকু পানি ওলাইছে সেই কণমানিগৰাকীয়ে যে কৈছে আঙ্কুল মোক 2 মিনিট দিয়ক আঙ্কুল 10 মিনিট দিয়ক সেইখিনি দেখি পেলাই যদি আপোনার বুকু কপা নাই আপোনালোকৰ ঘৰত সন্তান আছে এই সন্তানটোৰ বিলৈ আজি চাও কি হৈছে আৰু এই দালালসকলক প্ৰথমতে আপোনালোকে আজি এৰেষ্ট কৰক আৰু যিসকল মানুহক আপোনালোকে উচ্ছেদ কৰিছে এইসকল কৰ ভোটাৰ এইসকলৰ আজি আপোনালোকৰ ভোটাৰ তালিকাত নাম আছে নাই এইসকলে আজি ভোটদান কৰে নে নকৰে গতিকে এই সকলটোতো কোনো বাংলাদেশী নহয় আমি আমি আপোনালোকে বাংলাদেশী উচ্ছেদিত বর্ণালী বিকন শিলশাকৰ ট্ৰেজেডি এইবাৰৰ ট্ৰেজেডিত আমি সাধাৰণ জনতাক যেতিয়া লগ পাইছিলোঁ তেওঁলোকে এটা কথা খুব স্পষ্টভাৱে কৈছে যে কংগ্ৰেছে গঢ়িলে বিজেপিয়ে ভাঙিলে কংগ্ৰেছৰ দিনত কাৰেণ্ট পালে কংগ্ৰেছৰ দিনত হোল্ডিং নাম্বাৰ পালে কংগ্ৰেছৰ দিনত তেওঁলোকে মাটি পালে আৰু এইবাৰ বিজেপিয়ে ভাঙিলে অনুপম দা ঠেলি দিছে সেই চৰকাৰখনে কি খাতিৰত মন্দিৰ মছজিদ নামঘৰ সাজিবলৈ পইচা দিছে আৰু ৰাস্তা বনাবলৈ যে পইচা দিছে সেয়া কৰ পৰা দিছে মানুহ একেখিনি কোনোবাই গঢ়িছে কোনোবাই ভাঙিছে আজি জিএমবি আজি জিএমবি কোন আছিল কংগ্ৰেছে গঢ়িছে আজি বিজেপিয়ে ভাঙিছে পারমিশন দিয়া যাওঁতে পারমিশন দিয়া যাওঁতে গুৱাহাটীৰ ডেভেলপমেণ্ট মন্ত্ৰী কোন আছিল আৰু বৰ্তমানৰ মুখ্যমন্ত্ৰী গৰাকী কেতিয়া তেওঁ কেবিনেট ৰেংকৰ মন্ত্ৰী হৈ পেলাই তেওঁ কি কাৰণে ৰখাবলৈ নোৱাৰিলে তেতিয়া তেওঁ কিয় তেওঁ দেখা নাপাইছিলে তেওঁতো একদম বিৰাট হতকাৰী সিদ্ধান্ত লোৱা এগৰাকী ব্যক্তিৰূপে এতিয়া পৰিগণিত হৈছে কিন্তু ৰাজনীতিৰ তেওঁ যদি বুকুত যদি সৎ সাহস আছে আজি তেওঁ গৈ পেলাই জিঞ্জাৰ হোটেলত মেছেজটো ক্লিয়াৰ নহব তো মই দুটামান কথা কৈ দিছো এটা কথা হল ইয়াতে আমাৰ বিদ্যুতে কথা এষাৰ কৈছে যে ক'ৰবাত 100 মিটাৰ ভাঙিছে ক'ৰবাত 150 মিটাৰ ভাঙিছে ক'ৰবাত 30 মিটাৰ ভাঙিছে এতিয়া কথাটো ক্লিয়াৰ হ'ব লাগিব ইয়াতে 100 মিটাৰ বুলি কোনো পেৰি ফেৰি ফিক্স কৰা হোৱা নাই
আপনি যি মন যায় তাকে কলে নহব না কথা ক্লিয়ার হবে কি কই আছে তাত আমি শুনি আছো দেখি আছো কথা ক্লিয়ার হবে মানুহে কি বিখ্যাতন দিছে না না মই কি কই আছে দাদা জি দি হেতু লাগ কি কই আছে আমি তা দেখি আছো এটা না কব লাগা মানুহ ফোন কই কথা শুনি বলে ক্লিয়ার হবে মানুহ কথা কই দি না কথা কি ক্লিয়ার হবে কথা কি ক্লিয়ার হবে বর্ণালী দোকান বিদ্যুৎ কথা কি ক্লিয়ার বর্ণালী দোকান বিদ্যুৎ শুনি লক তার উত্তর দিব প্রথম কথা হল প্রথম কথা হইছে যে কোনো ধরনর তেনুকা নির্ধারণ আছে মানে মই কথা কি ক্লিয়ার কে কইছো যেতিয়া এবেকশনৰ কথাটো আহিল যে রণস্পিগ ডঙৰিয়াটা ফিল্ডত গল যেতিয়া প্রথম 22 মে 23 মে 2022 যেটা ইলেকশন তো রখি গল মানুষের এপিল আহিল মুখ্যমন্ত্রীর ওসর বিষয়টি গল রণজ পিগ ডাঙরিয়াক দায়িত্ব দিলে রণজ পিগ ডাঙরিয়া যেটা মানুষ লোক মই নিজে আছো ফিল্ডত যাওয়া নাই রে মোর লগত গেছে আপনি মোর লগত গেছে আপনি কলে না মই কোনো মানুষের লগত মিটিং করা যাব পারে লগত গেছে মোর লগত গেছে যাব পারে না রাইজ লগত মিটিং করা না মোর লগত গেছে মই বিজেপি মানে আপনি বিজেপি মানে তিনজন মানুষের লগত মিটিং কইব না মোর লগত মানুষের লগত ফিল্ডত গেছে আপনার লগত গেছে আপনার লগত যাব লাগে আপনি নিজর কাউন্সিলর ঘরলে নি সাক হবো হেতু রাইজ লগত মিটিং করা যাব লাগে কোনো কথা নাই ভুক্তভোগী মানুষের লগত আপনার লগত যাব লাগে কোনো আমার লগত যাবলে কোয়া নাই আপনার লগত কাউন্সিলর লগত সাক খালে রাইজ লগত মিটিং করা না রণজ পিগ ফিল্ডত গেছে মন্ত্রী হলে আমি রাইজ লগত কথা পাতিম হান্ড্রেড মিটার যদি লয় আপনার আমার ক্ষতি কম হবো হান্ড্রেড মিটার জনবসতি খুব কম আছে হান্ড্রেড মিটার বেশি গেলে আমার বহুত মানুষ ঘর ভাঙা যাব আপনার অনুরোধ করছো হান্ড্রেড মিটারতক বেশি আপনার নকরিব এইটো আসলে রাইজর এপিল আৰু আপোনালোকে অনুৰোধ ৰক্ষা কৰিম বুলি তাত কৈ অহা নাছিল না না সেইটো কথা পিছত আহিব এইটো কথা পিছত আহিব কিন্তু আৰু বাকী কথা হান্ড্ৰেড মিটাৰ যাব যাওঁতে আমি আমি আমাৰ যিমানে আমি আগুৱাই গৈ আছোঁ সিমানে হান্ড্ৰেড মিটাৰ যদি যাওঁ আমাৰ তাতে চৰকাৰী মাটি হান্ড্ৰেড মিটাৰ নাই কিছুমান জেগাত কিছুমান জেগাত 300 মিটাৰ আছে নদীখন গৈ বিলখন গৈ আগত গৈ 40 মিটাৰত শেষ হৈছে 50 মিটাৰত শেষ হৈছে গতিকে তাতে যদি আমি হান্ড্ৰেড মিটাৰ যাওঁ হান্ড্ৰেড মিটাৰলৈ এইটো এটা ইম্প্ৰেক্টিকেল কথা জিঞ্জাৰলৈ 0 মিটাৰ আছে জিঞ্জাৰ গ'লে 100 মিটাৰ আছে না না জিঞ্জাৰৰ কথাটো সুকীয়া জিঞ্জাৰৰ কথা জিঞ্জাৰ সুকীয়া হ'ব নোৱাৰে যে সুকীয়া কংগ্রেস আর এক মিনিট শুনক এখেতে বড় গুরুত্বপূর্ণ কথা এটা কৈছে এখেতে কৈছে যে সাহিত্য সভার মাটি রিকভারি হয়ে গেল রিকভারি হয়ে গেল 50 বিঘা মাটি 50 বিঘা মাটি রিকভারি হয়ে গেল আইডিয়াল হিল ভিউ রিকভারি হল তেনেকুৱা আৰু মই লিস্ট দিম মই দিও দাদা আৰু আৰু 20 বিঘা হোটেল ম্যানেজমেন্ট ইনস্টিটিউট অফ জিঞ্জার হোটেলক মই কৈছো এক মিনিট হব 1 বিঘা টেনিস এসোসিয়েশনক 1 বিঘা তিতাবৰ ভ্ৰমণক আকৌ আপোনাৰ দিছে 2 বিঘা অমিয় কুমাৰ দাস ইনস্টিটিউটক 1 বিঘা চাহ শ্ৰমিক কল্যাণ পৰিষদক 3 বিঘা হেঙৰাবাৰী জুনিয়ৰ কলেজক 1 বিঘা টেলিভিশ্যন এণ্ড থিয়েটাৰ ইনষ্টিটিউটক আৰু 50 বিঘা বিধানসভা সচিবালয় আপুনি আইডিয়েল শিল ভিউ যৰ মূল সুঁতিটোকে বন্ধ কৰি তাৰ খুটা পোতা হল যত আইডিয়েল শিল ভিউলৈ 1 মিটাৰো নাই মূল সুঁতিটোকে বন্ধ কৰি হিম্মত সিংকাৰ আইডিয়েল শিল ভিউ বনোৱা হৈছে গুৱাহাটীৰ আটাইতকৈ ওখ ঘৰটো এটা সেই ঘৰটো গুৱাহাটী GMC টেক্স তেওঁলোকে GMC গুৱাহাটী পৌৰ নিগম এৰিয়াত সুবিধা তেওঁলোকে লৈছে তাৰ কাৰণে গুৱাহাটী পৌৰ নিগম টেক্স দিছে এইটোৱে মাটিৰ ৰাইট ক্ৰিয়েট নকৰে কিন্তু যিখন যিখন তালিকা দেখুৱাইছে আপুনি দাবী কৰে এই তালিকাখন যোৱা কংগ্ৰেছ চৰকাৰৰ দিনত জয়ন্ত মল্ল বৰুৱা ঘৰলৈ যোৱা গুণ্ডাজানটো পুতিবলৈ 2008 চনৰ পিছত
আপোনালোকে জিঞ্জাৰক মাতি দিব জয়ন্ত জয়ন্ত মূল্য মানে জয়ন্ত মূল্যৰ ঘৰৰ ওচৰৰ পৰা আমি এণ্টাৰ বিলটোৰ চাৰাউণ্ডিং আমি চাৰ্ভিছত বনাই আছো। অকল সেইটো নহয়, তাতে 200 মিটাৰ শেষ নহয়, আমাৰ বিলখন আমি টাইম টু টাইম নিষ্কাশন কৰিব লাগে। বুন্দাজান শুনক, বুন্দাজানটো পোতাটো কথা নাই, আপুনি বুন্দাজান পুতিব পাৰিব। নহয় নহয়, আপুনি কেনেকে, মই সুধিলে আপুনি শুনি লওক, আপুনি আগতে শুনি ল'ব লাগিব। নাই বুন্দাজান নহয়, বুন্দাজানৰ লগতে আমাৰ শিলশাকৰ বিল, বুন্দাজান আমি একদম বুন্দা চুলিছ গেটৰ পৰা আমি চাৰ্ভিছত ষ্টাৰ্ট কৰিছোঁ। কাৰণ আমাৰ যিটো আমি গেট জমা হয়, যিটো বোকা জমা হয়, তাত আমি কিলোমিটাৰ কে কিলোমিটাৰ আমি মানুহে চাফা কৰিব লাগে। আমি নদীৰ চাইডে চাইডে আমি বুন্দাজানৰ পৰা শিলশাকলৈকে চাৰ্ভিছত আমি বনাই আছো, যাতে আমি এই এক মিনিট বিদ্যুৎ হকীয়া গোস্বামী ডাঙৰীয়া, মোৰ এটা প্ৰশ্ন আছে। উচ্ছেদিত মানুহখিনি যিখিনি কান্দোন আমি আজি শুনিছোঁ, তেওঁলোকৰ যিখিনি খং শুনিছোঁ, তাত এটা কথা বাৰে বাৰে স্পষ্ট হৈছে যে তোমালোকে ডাঙৰ ডাঙৰ মানুহবিলাকৰ ঘৰবিলাক একো নকৰে, কাম কৰি দোকান এফালৰ পৰা ভাঙি জাননী নহয়, সাধাৰণ মানুহক জাননী নিদিয়ে, কিন্তু জিঞ্জাৰ হোটেলক টুইট কৰি জাননী দিছে মুখ্যমন্ত্ৰী। শুদ্ধ কথা হয়, জিঞ্জাৰ হোটেলক জাননী দিব লগা হৈছে, তাৰ আইনী এটা প্ৰণিধান আছে। এইকাৰণে আছে যে যিহেতুকে সেইটো ফৰ্মেল এলটমেণ্ট যোৱা চৰকাৰে দি থৈ গৈছে। আপুনি আপুনি এটা কথা মই আপোনাক কৈছো, যেতিয়া মই কথা কৈ আছো তেতিয়া নকব, আপোনাৰ কথাত মই মনে মনে আছে শুনি লওক। মূল কথা হৈছে কি, টেনিছ কোর্টো উচ্ছেদ হব, জিঞ্জাৰ হোটেলো উচ্ছেদ হব, সকলো ধৰণৰ কনষ্ট্ৰাকশ্যন উচ্ছেদ হ'ব। স্পষ্ট কথা, আইনৰ দিশত, আইনৰ পৰিধান মতে সকলো ধৰণৰ উচ্ছেদ হ'ব। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কোন নিজৰ ঘৰো যদি আছে তাতো উচ্ছেদ হ'ব, এটা স্পষ্ট। এতিয়া দায়বদ্ধ এৰে ভাই, এইজন মানুহ মানে মাজে মাজে শুনকচোন, এতিয়া কথাটো হৈছে এইটো যে চাওক, এতিয়া কালি আমাৰ অসম চৰকাৰৰ মহাধিবক্তাই আদালতত কৈছে যে কোনো ব্যক্তিক যদি অকণমান সময় দৰকাৰ হৈছে, যে 10 দিন সময়, 1 সপ্তাহ সময়, 15 দিন সময় তেওঁক যদি দৰকাৰ হৈছে শ্বিফটিঙৰ কাৰণে, যদি আবেদন কৰক, নিশ্চিতভাৱে চৰকাৰে মানৱীয়তা দেখুৱাব, দেখুৱাইছে। আপুনি খং কৰিছে নেকি? নাই কৰা, ঠিক আছে, খংটো নকৰিব দেই। মই দলৰ কথা ক'বলৈ আহিছো দাদা, আপুনি আমন্ত্ৰণ কৰিছে সেইকাৰণে আহিছো দাদা, একদম বিনম্ৰতাৰে খং নকৰিব, দমো নিদিব। এতিয়া কথাটো পৰিৱেশ সলনি কৰিলে নহ'ব জয়ন্ত গোস্বামী, বিষয়টো আপোনালোকৰ মূৰত পৰি আছে। আছো, মই আছো, মই আছো, বিদ্যুৎ ভাই মই কৈ লওঁ
আজি এটা কথাটো হলেতো চাওক, এতিয়া গোটেই কথাটো হৈছে কি যে যদি অসুবিধা হৈছে, নারায়ণ ডেকা ডাঙরিয়া আছে, প্রশাসন আছে, কোনোবা পেগুয়ে যদি তাত দালালি করেছে মাটির, নিশ্চিতভাবে সেই পেগুর উপর উচ্ছেদিত পরিয়ালে আজি রাস্তার মাজত থাকিবলগিয়া হৈছে, মই নিজে দেখি আহিছো তাত। ৰব ৰব ৰব, সামাজিকভাৱে দায়বদ্ধ চৰকাৰ এখন আপোনালোকৰ আছে, উচ্ছেদিত মানুহে ৰাস্তাত থাকিবলগিয়া হৈছে, আপোনালোকক কোনোবা আমোলা বিষয়া পঠিয়াই তেওঁলোকৰ এটা ব্যৱস্থা কৰা উচিত হয়নে? যিসকলে এই সকলের প্রচনাত কৃষক মুক্তির সংগঠনের বিদ্যুৎ শইকীয়া, আপনি শুনক, আপনার উপর গুরুতর অভিযোগ উত্থাপন হয়েছে, চিঞৰি থাকোঁতে আপনি গম পোৱা নাই, নারায়ণ ডেকা আর জয়ন্ত গোস্বামীয়ে কৈছে যে আপনাদের উচ্ছেদিত পরিচিত কৈছে, রক্ষণাবেক্ষণ দিছে, আপনাদের হিমৎ সিংকার হয়ে কাম করেছে, আজি জিঞ্জাৰ হোটেল মানে যত আমাৰ মেগজিনত মাতি আছে বদৰুদ্দিন আজমলৰ, মই কৈছো বদৰুদ্দিন আজমলৰ পত্নী ৰিজুৱাৰা বদৰুদ্দিন আজমল, ঠিক আছে, আমি যেনিবা কারবার দালালি করছো, কিয় আজি হিম্মত সিংকার আইডিয়াল হিল ভিউ ভাঙা নাই? মানুহক পুরনি গোচর খুচরি খুচরি ডিসচার্জ দিয়া গোচর খুচরি খুচরি জেলত বিদ্যুৎ শইকীয়া, বিদ্যুৎ শইকীয়া শুনি লওক, আপোনাৰ এটা ডাঙৰ অভিযোগ এখেতসকলে দি আছে, বিজেপিয়ে কৈ আছে, মুখপাত্ৰ ডাঙৰীয়াই কৈ আছে যে উচ্ছেদিত পৰিয়ালৰ বেছিভাগ মানুহে আঁতৰি গৈছে, যিসকল আঁতৰি যোৱা নাই তাত আছে, তাত আপোনালোকে পৰিচিত কৰি আছে, এই অভিযোগ কোনো মানুহ তাতে আঁতৰি নারায়ণ ডেকা ডাঙৰীয়াই উচ্ছেদ হব লগা মানুহক উচ্ছেদ ঘৰটো ভঙাৰ দহ মিনিট আগতো ফোন কৰি কৈছে যে আপোনাৰ ঘৰটো নাযায়।
প্রত্যেক মানুষ এক মিনিট বর্ণালী বাইদ কি কৈছে যে কারবাক কৈছে যে 100 মিটারৰ ভিতৰ কোনে নাইন ডেকা ডাঙৰিয়া হয় 100 মিটাৰ ভিতৰ মানুহখিনি ভাঙিবলৈ দিয়ক তেতিয়া আপোনালোক সেফ হৈ যাব বুলি কৈছে আৰু কোনোবা প্ৰতিবাদ কৰা মানুহ নাই কোৱা পার্সনালি কৈছে আপোনালোকে দেউলকে কৈছে 100 মিটাৰ যদি হয় এটো হিমাচল নিৰ্ধাৰণ হ'ব লাগে আপুনি কৈছে ভৱিষ্যতে আৰু আমি না যাও যে আমি মানুহখিনি মাটি লম সেই মাটিখিনি আমি পার্মানেন্ট প্ৰটেকচনৰ ব্যৱস্থা কৰিম আৰু ইয়াৰ বিষয়ে মানে কোনো বিৰোধ ভিতৰতো হ'ব নোৱাৰে আৰু বিৰোধ বাহিৰত যদি আমি আৰু উচ্চ চলাইছে যাব লাগে আমি সেই কথা দিয়ে কৈছো বিদ্যুৎ বিদ্যুৎ মানে হ'ব কাহিনী কৰে না বর্ণালী ফুকনৰ বক্তব্য শুনি লব বিচাৰিছো রাজনৈতিক দলৰ একো একোজন সভ্য নেতা গতিকে চিঞৰ বাখৰ নকৰিব মোক দুই এষাৰমান কবলৈ দিব লাগিব যিহেতু মই মোৰ দলটোক ইয়াতে ৰিপ্ৰেজেণ্ট কৰিছোঁ এতিয়া চাওক ডাঙৰীয়া প্ৰথম কথা হ'ল যিসকল আমাৰ তাতে লোক আছে সেইসকল বাংলাদেশী বুলি আজি বিজেপিয়ে ক'ব নোৱাৰে কাৰণ সেইসকল প্ৰতিজন বৰা শইকীয়া শৰ্মা মেধি এনেকুৱা ধৰণৰ হাজৰিকা এনেকুৱা ধৰণৰ টাইটেলৰ পেগু বড়ো এইসকল আছে এতিয়া দালাল ৰাজৰ কথা যে কৈছে তেওঁক গ্ৰেপ্তাৰ কৰক প্ৰদীপ পেগু তেওঁতো আঠুৱা তলৰ ডাঙৰীয়া মোক কৈ ল'বলৈ দিয়ক তেওঁতো আঠুৱা তলৰ মোক আমাৰ মুখ্যমন্ত্ৰী গৰাকীটো আঠুৱা তলৰ মদৰ ভাল বিধায়ক আছে অতুল বৰা ডাঙৰীয়া আজি তেওঁ মুখখন দেখুৱাব পাৰিছেগেনে আৰু যে কৈছে এইমাত্ৰ বেলেগ এটা দলক আমাৰ বিদ্যুৎ শইকীয়া ডাঙৰীয়া ৰিপ্ৰেজেণ্ট কৰা দলটোক যে আজি পৰিচিত কৰিছে বুলি কৈছে ৰাইজসকলক কিন্তু মানুহসকলক আমাৰ এই ৰাইজসকলক বিপথে পৰিচালিত কোনে কৰিছে এই বিজেপি চৰকাৰখনে কৰিছে যদি ডাঙৰীয়া হেৰুৱে বাদ দিয়ে আপোনালোকে তাত ভূমিত বেদখল কৰি দিলে কংগ্ৰেছে তাত মাটি বহুৱালে ৱেষ্টলেণ্ডত মাটি বিলত মাটি দিলে কংগ্ৰেছে ইলিগেল কৰিলে কংগ্ৰেছে কৰা সমস্যা কংগ্ৰেছে সমস্যা কৰিলে আৰু আজি আজি এই সমস্যাক আমাৰ চৰকাৰে বৰ্তমানৰ বিজেপি চৰকাৰখনে যদি তেওঁলোকে উচ্ছেদিত কৰিব বিচাৰিছিলে কি কাৰণে আজি ডেটতো তাতে পি ডব্লিউ ডি নলাখন্দা কাৰ্য চলি আছিলে সেইসমূহে কি সূচাইছে ৰাইজক কি সূচাইছে বিপদে পৰিচালিত কৰিছেনে নাই আজি দালাল ৰাজটো বন্ধ কৰিব পাৰিছেনে নাই আজি পেগক ধৰক আৰু জিঞ্জৰ আৰু আপোনাৰ অমীয় ভূঞা ইনষ্টিটিউটৰ কথা যে আজিলৈকে মুখ্যমন্ত্ৰী ডাঙৰীয়াই কি কৈছে ফাইলকেইটা পঢ়িবলৈ সময়েই পোৱা নাই জিঞ্জৰ আৰু অমীয় ভূঞা ইনষ্টিটিউট কাৰণে আজি ফাইল পঢ়িবলৈ সময় পোৱা নাই আজি দুখীয়া ক্ষীৰ ৰাইজে খুব সুন্দৰকৈ বুজি পাইছে তেওঁ দালাল ৰাজৰ নামত আবুৱা বুলাই পেলাই গতিকে আমি এইবোৰ বস্তু সকলোৱে দেখিছো তেওঁৰ পৰিবাৰৰ নামত থকা আৰ বি আছে আৰবিএছ কোম্পানীয়ে কিমান হাজাৰ কোটি টকাৰ মাটি আমাৰ কিমান বিঘা মাটি বেদখল কৰিলে চৰকাৰী মাটি শাসন আপোনাৰ ভুৱা এইবোৰ নথি পত্ৰ জালি নথি পত্ৰ দি পেলাই তেওঁ নিজৰ মালিকী স্বত্বৰ অধীনত আছিলে সেয়া আজি আজি তাতে গৈ পেলাই বুলডজাৰ চলাই দেখুৱাকচোন সাহস আছে আমাৰ চৰকাৰ
কংগ্রেসৰ বিৰোধী এটা কোনোবাই যদি মন্তব্য কৰে মন্তব্য আছো আমি মোৰ কথা শুনা তুমি মোৰ কথা শুনা ঠিকানে কৈ কওক আজি যেতিয়া হিমন্ত বিশ্ব শর্মা টকা কোম্পানীয়ে যেতিয়া 29 বিঘা মাটি যেতিয়া দখল কৰি ললে নিজৰ নামত মালিকীত্ব কৰি ললে হেয়া তেতিয়া বুলডজার চলাবলৈ অসম পুলিছে কিয় নিজৰ সৈন্য সামৰি আপোনাৰ প্ৰথম উত্তৰটো শুনি লওক উত্তৰ দিব লাগিব যিটো কথা কৈছে যে জিনজার অমিয় কুমার দাস এবিলাকৰ ফাইল চাব সময়পন তেনে কথা কোৱা নাই মুখ্যমন্ত্রী ডাঙৰ মানুহক তেও কেতিয়াও হাত নিদিয়ে না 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 এটা কথা না টার্গেট কৰিল প্ৰথম ডাঙৰ নি ৰৈ গৈ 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 আজি গৰখুটি উত্তৰ দিছিলে আজি গৰখুটি উত্তৰ উঠাই আজি কি হৈছে না না শুনিব লাগিব কথাখিনি না এটা নিজৰ ব্যৱহাৰ কি নিজৰ পৰিচয়টো দিয়া দিলো আৰু তাৰ পিছত কথাখিনি কবা তাৰ পিছত কথাখিনি কবা আজি গৰখুটি বৰ্ণালী ফুকন ডাঙৰিয়া দুজনে হত্যা কৰিছিল এই বৰ্ণালী ফুকন ডাঙৰিয়া নাৰায়ণ ডেকা প্ৰশ্ন উত্তৰ শুনিল আজি কি হ'ব আপোনাৰ কবলৈ আৰু ভাল হ'ব আপোনাৰ কবলৈ আৰু ভাল হ'ব নাৰায়ণ ডেকা প্ৰথম কথা হ'ল জিনজাৰ হোটেল হওক হোটেল মেনেজমেণ্ট হওক অমিয় কুমাৰ দাস ইনষ্টিটিউট হওক কোঅপাৰেটিভ মেনেজমেণ্ট হওক পূৰ্বৰ চৰকাৰে লেণ্ড পলিচি মতে বিফৰ মানে নটিফিকেশ্যন অফ ৱাটাৰ বডি এক্ট তেওঁলোকক আবণ্টন দিছিল ছেটেলমেণ্ট দিছে প্ৰিমিয়াম দিছে তেওঁলোকে মাটি লৈছে তাৰপিছত তাতে অনুষ্ঠান হৈছে এতিয়া আমি তাক ভাঙিব যাব নোৱাৰোঁ আমি তাক ৰিপ্লেচ কৰিব লাগিব আৰু মুখ্যমন্ত্ৰী মহোদয়ে কাঢ়া নিৰ্দেশনা দিছে ডিষ্ট্ৰিক্ট যে তেওঁলোকক অলৰেডি নটিচ ইছ্যু কৰা হওক তেওঁলোকে বিকল্প ব্যৱস্থা লোৱা হওক আৰু এটা মানুহখিনি কিয় আপোনালোকে সেইখিনি কথা দুখীয়া মানুহখিনিৰ কথা তেওঁলোকৰ পুনৰ সংস্থাপনৰ কথা কৈছে মুখ্যমন্ত্ৰী এইটো কথা কৈছে এইটো কথা কৈছে তেওঁলোকৰ যদি মাটি নাই তেওঁলোকৰ যদি ভূমি নাই তেওঁলোকে আবেদন কৰক তেওঁলোকৰ মাটি দিম বুলি কৈছে মুখ্যমন্ত্ৰী বাইদেউ মই কৈছো মুখ্যমন্ত্ৰী ডাঙৰীয়া আজি এটা কথা কলে যে আমি অলৰেডি ক্ষতিপূৰণৰ কাৰণে এটা পেকেজ ৰেডি কৰিছো আপুনি চাওক যদি তেওঁলোকে পেকেজ ৰেডি কৰিছে মানুহখিনিয়ে চৰকাৰৰ লগত আলোচনাত আছিল তেতিয়াহ'লে বিদায় ল'ব লাগিব এই ভূমিত কংগ্রেসে তাৎসা স্থাপিত কৰিছিলে যে নাৰায়ণ ডেকাই কৈছে যে যিসকল প্ৰকৃত
সমাধানৰ পথ সোনকালে ওলাব সেই আশা প্ৰকাশ কৰি আজি অন দা স্পট মই ইমানতে সামৰণি মাৰিছোঁ। শুভৰাত্ৰি।